দুদিনতে খিনাম আৰু। উফ ৰাম, উফ ইমান গৰম লাগিছে, উফ ৰাম কৃষ্ণ কৃষ্ণ, ইমান ভাগৰ লাগি গৈছে দেই এক্সাৰচাইজ কৰি কৰি। হে ভগৱান, মোক সোনকালে খিনাই দিয়া আৰু প্ৰভু। অঁ হৈছেনে বাইদেউ, দেখোন আজিকালি আপুনিও জগিং কৰে নেকি? অঁ আজি এই কেইদিনমানৰ পৰা কৰিছোঁ জানা, তুমিও কৰা ন? ভালেই কৰিছে দিয়ক, আপোনাৰ পেটটো যিহে বাঢ়িছে আকৌ ন, সেইদিনাখন ভট্টনী বাইদেউ কৈছে বোলে শইকীয়ানী একেবাৰে পিকে হৈ গৈছে। মই বোলো আকৌ কি পিকে? অ' পিকে মানে বোলে পথালি কোমোৰা। মই বোলো অ' আই তেনেকৈনো ক'ব পাৰে নে আপোনাৰ কথা, মোৰ যে খুব বেয়া লাগিলে পাই। আপোনাক আজি জগিং ফিল্ডত দেখি মোৰ খুব ভাল লাগিছে জানে, অকণমান অন্ততঃ ক্ষীণাব হয়নে বাৰু? অ' আই তেনেকৈ কৈছে নে তাই মোৰ কথা? তাই সেই জিঅ'ৰ নিচিনা মোক আৰু এনএলচিৰ নিচিনা কৰি থাকোঁতে ইমান ফুটনি নে, বা এনেকৈ কথা কয়নে বাৰু? মই পিকে হ'লো কি হ'ল, অন্ততঃ মোৰ নামত সেই আমিৰ খানে চিনেমা এখনটো কৰিলে হয়নে বাৰু? কোৱাচোন তাইৰ নামত কিডাল বনিলেহে আজিলৈকে? বাইদেউ ৰ'বচোন, ৰ'ব ৰ'ব ৰ'ব, ইমান উত্থাপন নহ'ব। আপুনি কি কৈছে সেই জিঅ'ৰ নিচিনা মোক আৰু এনএলচি বুলি যে ক'লে, মানে কি ক'লে মই বুজিকে নাপালোঁ নহয়। এইটো আকৌ সেই কৰোণাৰ নিচিনা কিবা বেমাৰ চেমাৰ নহয়তো, মোৰ ভয়ে লাগিছে পাই। ভাল কথা কৈছাহে, কি আৰু কৰোণাৰ কথা কৈ আছা হে ৰাতিপুৱা ৰাতিপুৱাখন, সেই অমংগলীয়া সেই ভাইৰাছটোৰ কথা নক'লবাহে মুখত। এই জিঅ' মানে বেলেগ একো নহয় বুজিছা, জিঅ' মানে হৈছে গেলা ঔ টেঙা, আৰু সেই এনএলচি মানে নিগনি নিচিনা চুলি আকৌ। অ' সেইটোহে কথা ন, আপোনালোক দুয়ো যে আৰু দেই কি যে মাজে মাজে এই কোড লেংগুৱেজবোৰ ইউজ কৰে, মই আকৌ একো বুজিয়ে নাপাওঁ নহয়। মই আকৌ এনেকুৱা ধৰণৰ কোড লেংগুৱেজ ইউজ কৰিবই নাজানো নহয়, মোকো শিকাই দিব হে বাইদেউ। হ'ব বাৰু দিয়া, তোমাকো শিকাই দিম দিয়া কোড লেংগুৱেজবিলাক। নালাগে আমাক সেই তোৰ নিচিনা ফিগাৰডাল, কি আছে তোৰ সেই ফিগাৰডালত, দেখিলেচোন কিবা পয়া লগা নিচিনাহে লাগে, যিহে তোৰ চেহেৰা হৈ গৈছে নহয়। ৰাতিপুৱা ৰাতিপুৱা ওলাই আহিলে আৰু ন পাৰ্লাৰলৈ গ'লি নেকি? ইছৰাম একেবাৰে বাটাৰফ্লাই মাৰি আহিছে চাওক চুলিকেইডালত, একেবাৰে নিগনি নিচিনা চুলিকেইডাল থাকোঁতে তাই ইমানখন পুতনি। আপোনালোক দুয়ো যে কেলৈ ইমান ৰাতিপুৱা ৰাতিপুৱা লাগিছে ক'ব পৰা নাই দেই, থাকেও আকৌ একেলগতে আৰু কাজিয়া লাগিবলৈও নেৰে, কিন্তু জানো পাই আপোনালোকেহে জানে আৰু দেই। কি নামনো বাইদেউ? এই হ'ব হ'ব দে, মোৰ নিচিনা চেহেৰাটোক লৈ তই ইমান নাম দিব নালাগে। তোৰ নিচিনা এই পয়া লগাবোৰক মই কি কৰোঁ জান, কেয়া আঙুলি দি মুখেৰে ফু মাৰি মই উৰুৱাই চাইনাত পেলাই থৈ আহিমগে, গম পাইছ? অ' বাইদেউ এই ৰাতিপুৱাখননো কিয় কাজিয়া কৰিছে হে, এই বাদ দিয়ক না, মই ইমান সহ্য কৰা বিধৰ নহয় দেই এদিন চিন, ক'বলগীয়া খাই মই কৈহে এৰিম কিন্তু। আপোনালোকে লাগি থাকক দেই, মই যাওঁ, মই এই জিমতো যাব লাগিব নহয়। অ' ৰিমজিন তুমি এটা কাম কৰিবা না প্লিজ, মোৰ কাৰণে তুমি জিমৰ পৰা এখন ফৰ্ম লৈ আহিবাচোন দেই। হ'ব দিয়ক মই যাওঁ দেই। পাৰো নোৱাৰো সেইটো মোৰ কথা, তই পক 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 কৰি নাথাকিবি, নহ'লে কিন্তু কথা বেয়া হৈ যাব। তোৰ লগত সেই কথা ফেকেলা মাৰি আৰু কাজিয়া লাগি মোৰ একো লাভ নাই বুজিছ, মই যাওঁ, তই থাক, তই সেই এই পয়া লগা চেহেৰাটোক আৰু পয়া লগা পেলা।